কৰি আৰু বাকিখিনি ঘৰ গৈ কেনে আপোনালোকক দেখাইছোঁ তো ঘৰ গৈ লগ পাইছোঁ গাইজ গাইজ এদিনা যেনেকৈ আপোনালোকক কৈছিলোঁ কি তিনিচু এজনী মাইনী হেল্ল' কি খবৰ আপোনালোকৰ চব ভালে আছে আৰু সেইদিনা তিনিচুকীয়া আজি আহি তিনিচুকীয়াৰ পৰা আহি কেনে আমাৰ ৰেবিটকেইটা দেখুৱাই নহ'ল ঘৰ গৈ কিনে ভালকৈ দেখাম বুলি কৈছিলোঁ খালি দেখুৱাই নহ'ল আৰু এদিন পিছত আমাৰ ৰেবিটকেইটাই এটা বেবি দিলে বেবি দিলে এটা ফাৰ্ষ্ট টাইম হয় মই সেই বেবিটো দেখাইছোঁ বহুত কিউট চা হয় এতিয়া দেখাইছোঁ বাৰু এইটো বেবিটো এইটো মাইকীজনীয়ে চুবলৈ নিদিয়ে বেছিকৈ এই চাওক এই চাওক এইটো চাওক এইটো চাওক এইটো বেবিটো এইটোৱে হয় বেবিটো আৰু এইটো এইটো ৰেবিটটো যোনদিনা কিনিছিলোঁ দেওবাৰদিনা আৰু এইটোতে বেবি কি ক'ম আৰু ফাৰ্ষ্ট টাইম বেবি দিছে মানে আমাৰ ফাৰ্ষ্ট আৰু কেলে ইয়াৰ আগত কেতিয়াও শহাপহু পোহা নাছিলোঁ আমি তো এতিয়া পুহি পিনে সেইদিনাখনি যেনেকৈ আগৰ ব্লগ এটাত কৈছিলে মণিতাই কুকুৰে লৈ গ'ল বুলি তাৰপাছত এই আকৌ এজনী কিনি অনা হৈছিলে তো এতিয়া আহি বেছিদিন নহ'লে দুদিনমানেই হ'লে আৰু ছানডে আনিলে মানডে ছানডেটো ইয়াত থাকিলে মানডে আৰু টিউজডে আজি তাৰপাছত এতিয়া আজি বেবি দিলেই এতিয়া মাকজনী বহুত ভোক লাগিছে খাই খাই বাম যে মুখখন মানে ৰখাই নাই যেন তেন ভাল ল'লোঁ অকণমান গ্ৰাছ দি দিওঁ খাবলৈ নহ'লে সিহঁতৰ ভোক লাগিব আৰু পূৰা জাপ মাৰি থাকিব ঘৰৰ ভিতৰত অকণমান কিবা কবি কিবা পাত চাত বিচাৰিছ নহ'লে বনকেই দি দিম দুবৰি বন সেইবিলাকেই দি দিম খাই আছে পুরা খাইছে
তো গাইজ কালি সেইদিনা ব্লগটো মই এণ্ড কৰিবলৈ পাহৰিলোঁ, তো আজি এণ্ড কৰি দিছোঁ। আৰু চাওক মই এতিয়া ৰেবিটৰ লগতে আছোঁ। আৰু যদি এই ব্লগটো চাই ভাল লাগিল তেতিয়াহ'লে লাইক, তো আপোনালোকে প্লিজ চবে ছাবস্ক্ৰাইব কৰি দিব, আৰু যোনে যোনে কৰিলে সেহেঁতি লাইক কৰি দিব, আৰু যোনে যোনে ছাবস্ক্ৰাইবো কৰা নাই লাইকো কৰা নাই সেই দুটাই কৰি দিব, আৰু মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব। And I love you guys. Bye bye.